আরে মই তো ন্যাংগ্রোয়ে পাহৰি গৈছিলোঁ বিবান লৈ আহিবা প্লিজ হ'ব দিয়া মা ইয়াত একো দেখা পোৱা নাই বিচাৰি উলোৱাচোন হোন স্পেচটো এনেকুৱা এন্ধাৰ হৈ থাকে তুমি হদায় তাৰ সারপ্রাইজ টেষ্ট কিয় লৈ থাকা কোৱাচোন কাৰণ লাইফে যেতিয়া তাৰ টেষ্ট লব তেতিয়া সারপ্রাইজ হৈ না যায় যেন মই তোতাক সকলো প্রকার পসিবিলিটির বাবে হাজু করিব বিচাৰো আৰু ইয়াত মোৰ লগত আছে ন্যাংগ্রো যত আছে প্ৰোবায়োটিক্স ব্রেইন ডেভেলপমেন্টৰ বাবে ডিএইচএ মাসলজৰ বাবে ৱে প্ৰটিন আৰু এসেনশিয়েল নিউট্ৰিয়েন্টছ যি গ্ৰোথ আৰু ইমিউন ছিষ্টেম ফাংচনক বঢ়ায় অল গ্ৰোথ অল পসিবিলিটিজৰ হৈতে ন্যাংগ্রো ফ্ৰম নেছলে